নমস্কাৰ মই ভাস্কৰ আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছো যোৰহাট জিলাৰ চাউলুং Shu-Ka-Pha সমন্বয় ক্ষেত্ৰ হয় আপুনি চাগে বাছেৰে যেতিয়া উজনি অসমৰ পৰা নামনি অসম বা নামনিৰ পৰা উজনি অসমলৈ বুলি আহে তেতিয়া চাগে দেখে আৰু জানিবলৈ ইচ্ছা কৰে কিনো আছে এই সমন্বয় ক্ষেত্ৰখনৰ ভিতৰত আজি মই আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিছো আশা কৰিছো ভিডিওটো ভাল পাব আৰু শেয়াৰ কৰিব আহক ভিডিওটো চাওঁ আবেলি আহিলে ভাল পাব পাঁচ বেলালে টিকেট ললো টিকেটৰ দাম হ'ল 10 টকা মানে 12 বছৰ ওপৰৰ সকলোৰ বাবে 10 টকা কৈ দিব লাগিব আৰু 12 বছৰ তলৰ বাবে 5 টকা টিকেট আৰু প্ৰতিটো কেমেৰাৰ বাবে আপুনি দিব লাগিব 20 টকা মিউজিয়ামটো চালো মিউজিয়ামটো আপুনি যদি চাবলৈ বিচাৰিছে আবেলি 4:30 বজা আগত আহিব লাগিব কিয়নো 4:30 বজাৰ পাছত ইয়াত বন্ধ কৰি দিয়া হয় আৰু ইয়াত নানান ধৰণৰ বস্তু বহুত সুন্দৰভাৱে সজোৱা আছে সকলো বস্তু আহোম ৰাজত্বকালৰ লগত জড়িত ইয়াত সুন্দৰকৈ ফটো আকাৰে ব্যাখ্যা কৰিছে যেনে ৰংঘৰ বাকৰিত মহযুঁজ ইটাখলিৰ যুদ্ধ শৰাইঘাটৰ যুদ্ধ জয়মতী আৰু লাইলেচাই গদাপনীক কেনেকৈ বিদায় দিছিল সকলোবোৰ ছবি আকাৰত বৰ্ণনা কৰা আছে অসমৰ বিভিন্ন জাতি জনজাতিৰ বিষয়ে ইয়াত আছে অসমৰ লগতে নগা মিজু কাৰ্বি মানে বিভিন্ন যিমান আমাৰ জাতি আমাৰ অসমত আছে সকলো আপোনাৰ ছবি আকাৰে বৰ্ণনা কৰা আছে তদুপৰি ইয়াত জন্মজাতকক কিদৰে নিয়ম কানুন পালন কৰে আহোমসকলে কৰিছিল সকলোবোৰ ইয়াত বৰ্ণনা কৰা আছে ইয়াত আপোনাৰ কিদৰে মোমাই তামুলী বৰুৱাই শিপিনীসকলক শিকাইছিলে সেইখিনি বৰ্ণনা কৰা আছে তদুপৰি কেনেদৰে পিয়ল হৈছিলে পিয়ল মানে সেন্সাস হৈছিলে সেই সকলোবোৰ ইয়াত বৰ্ণনা কৰি থোৱা আছে তদুপৰি ইয়াত আপোনাৰ ঈশ্বৰৰ পূজা ফাৰলুং কাক কয় কি বস্তু আপুনি ইয়াত আহি জানিব পাৰিব এণ্ড আৰু তাৰ ওপৰতো আপোনাৰ কুকুৰা ঠেঙেৰে মংগল চোৱা ইত্যাদি সকলো বস্তুবোৰ ইয়াত বহুত ধুনীয়াকৈ মানে বুজাই থোৱা আছে আপুনি যদি ইচ্ছা কৰে জানিবলৈ ইচ্ছা কৰে তেতিয়াহ'লে আপুনি ইয়াত আহি মিউজিয়ামটো চাব পাৰিব তদুপৰি ইয়াত আছে ঘৰুৱা দাম মেফি মানে ঘৰুৱা ঈশ্বৰৰ পূজা এটা নিয়ম যিটো আহোমসকলে কৰিছিল তদুপৰি ইয়াত উমফা হিন্দুহাল বুলি এটা বস্তু আছে মই সবিশেষ পঢ়িব নাপালোঁ ভৱিষ্যতে আহিম আৰু ইয়াত ভালকৈ চাম আৰু ইয়াত কিদৰে মূলা গাভৰুৱে মোগলৰ বিৰুদ্ধে যুদ্ধ লাগিছিল ৰণ লাগিছিল সকলোবোৰ ইয়াত সুন্দৰকৈ বৰ্ণনা কৰি থোৱা আছে ইয়াত এটা সুন্দৰ এটা মানে পৰিৱেশ আপুনি যদি চাবলৈ বিচাৰে আহক আহোমৰ বিষয়ে যদি জানিবলৈ ইচ্ছা আছে ইয়াতো আহি আপুনি ইয়াৰ আহোমসকলৰ যিখিনি আমাৰ আহোমসকলে কি নিয়ম কানুন মানে পালন কৰিছিল সকলোবোৰ ইয়াত আহি জানিব পাৰিব ইয়াত আসলে বনাই আছে ইয়াত আসলে অসম চৰকাৰৰ কিছুমান কাৰ্যালয় ইয়াত হ'ব আৰু ইয়াত আপুনি চাওক চাউলুং Shu-Ka-Pha এটা প্ৰতিমূৰ্তি তাত আছে আমি চাবলৈ যাম আৰু বন্ধ কৰিব সময় হ'ল আমি একচুৱেলি অহা অতিকৈ পলম হ'ল আসলে আমি জনা নাছিলোঁ গতিকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাইছোঁ যে 4:30 বজাৰ পাছত ইয়াত বন্ধ কৰি দিয়া হয়
আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক যিমান পাৰে, কাৰণ এইবিলাক আমাৰ অসমবাসীৰ লগতে বিশ্ববাসী ৰাইজে জানিবলগীয়া কথা। আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে। ধন্যবাদ।